হেৰিটো দি দিছোঁ দাঁত অকণ বঢ়িয়াকৈ দিব লাগিব তেও কচুখন হ'ব ধৰিব নহ'লে হ'ব না চু গাইছ বঢ়িয়াকৈ পিচি আছে ডিমাখিনি দিয়াৰ পিছত গাইছ সানি লোৱাৰ পিছত এখিনি গাইছ পিঁয়াজখিনি দিব লাগিব পিঁয়াজ জ্বালাখিনি বঢ়িয়াকৈ ন আই গাইছ এনেকৈ ডাইৰেক্ট খাই ভাল লাগে দিয়ক আপোনালোকে কি কয় গাইছ হেল' গাইজ এণ্ড ৱেলকাম বেক টু মাই নিউ ব্লগিং উইথ অংকুৰ দাস টিভি গাইজ বঢ়িয়াকৈ আজি প্ৰায় উঠি ল'লোঁ এতিয়া গাইজ শাক বিচাৰিব যাব লাগিব কাৰণ গাইজ আজি হৈছে শাকতে শাক বিহু উপলক্ষে শাক বিচাৰিব যাওঁ আৰু মল্লৈ যাব গুণজিৎ চ' গাইজ বলক দে শাক বিচাৰ এই খেয়াত খেয়া তাক খেয়া দে অকল পাকিস্তানৰ পৰা আহিছে খেয়া দে তাক আহিছে পাকিস্তানৰ পৰা এই তোৰ আহিছে আৰু আধাৰ কাৰ্ড আছে না তোৰ আধাৰ কাৰ্ড নাই মোৰ ক'ৰ কি তুলবা হৈ দে আৰু কিন্তু এইগিলা নাচে নেকি চাইছোঁ এইগিলা নাচে নেকি চাই ক'ৰ মই এইগিলা নাচোঁ দে হয় পাতকেইটা চিঙি মই অকলে পাতকেইটা চিঙিছিলোঁ মই ভেদাইলতা চিঙি আছোঁ পাগলা এই মাল্লা কি গাছটা ভগৱান ইয়াৰ পাতটো ইয়াকে দিবি মোক নিদিবি দে ভগৱান এই ই গে গোটেই মান চিঙি চাইচোন এই ভেদাইলতা দেখিছানে হ'ব দি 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 এই ভেদাইলতা নহয় এনেকৈ বেলেগ পাৰ ক্লিক কৰি গ'ল ভেদাইলতা ভেদাইলতা দেখা না এনেকৈ তুলি এনেকৈ এক চিঙা এক চিঙা তোৰ দৰে এটা এটা পাত নিচিঙে মই পাপ কৰা নাই যে তুই পাপ কৰছা হ'ব এইকেইটা বুঢ়া বা আস্তে চিঙবি ধূপ পাব সেইটো নহয় মই সেইটো কোৱা নাই বোলো এইবিলাকো এটা বেলেগে বেলেগে কেক না আস্তে আস্তে চিঙে দেখো মানে চাওক এই ভেদাইলতা লৈছোঁ কাৰণ আৰু এই ঢেকীয়া লৈ আছে ই আজি কৈছে হয় গাইছ সাত বিহু লাষ্ট বিহু শাকতি গতিকে অলপমান কিবা কিবি বিকিছোঁ জংঘলে মাজে মাজে সেই যে জংঘল চাই জোকটো আছে যদি হৈছে আৰু এই কচু কেইডালমান নিবা লৈছোঁ ক'লা কচু সেই আনছে নেকি তই ক'লা কচু কেইডালমান নিয়লো হৈ এই কি বুলি কয় শুকান মাছেদি খাব ঢেকীয়া উঠ তই ঢেকীয়া আছো নাচ নেকি তই সেই ভেদাইলতা গাইছ তোক আছে সেই এইবাৰ কচু কাটিম গাইছ ক'লা কচু গাইছ বঢ়িয়াকৈ খাব লাগে এই ক'লা গছ কাটিব লাগে এইবাৰ চব সৰু সৰু আছে গাইছ ফাইনেলি শাক চাক তুলি বঢ়িয়াকৈ আহিলোঁ আহি পালোঁ এতিয়া বঢ়িয়াকৈ শাকখিনি বাচ পালে এই বাচি কাটি আছে কচু এয়া গাইছ ক'লা কচু ইয়াত আছে ভেদাইলতা বঢ়িয়াকৈ গাইছ এই থোৱাটোত আছে ঢেকীয়া গাইছ ঢেকীয়া গাইছ ঢেকীয়া একমান আনিছিলোঁ গাইছ বাটত হাতে হাতে অলপ অলপকৈ ভাগতে ভাগতে এখিনি হৈ গ'ল আৰু এই গাইছ এই দি আছে ভেদাইলতা ভেদাইলতা গাইছ দালি আৰু এই ভেদাইলতা দি বৰা বনাব লাগিব মোৰ মজাকৈ গাইছ এয়া চক আমাৰ ফাইনেলি বঢ়িয়াকৈ বাচা হৈ গ'ল ভেদাইলতাৰ পাত গাইছ এইখিনি বটবা লাগিব বঢ়িয়াকৈ দালিৰ লগত এইখিনি কচ ক'লা কচুখিনি কটা হৈছে আপোনাক প্ৰথম আপোনালোকক প্ৰথমতে দেখাইছোঁ তাৰপিছত এই ঢেকীয়া বঢ়িয়াকৈ ভজা মানে কটা হৈ গ'ল এইখিনি বঢ়িয়াকৈ সেই কৰিব লাগিব এতিয়া ভাজিব লাগিব আৰু এতিয়া আম টেঙা দিব লাগিব গাইছ অলপ অলপকৈ টুকুৰা টুকুৰা কৰি তেতিয়া মজা হ'ব চ' গাইছ আপোনালোক কেনেকৈ বানাম দেখাই আছোঁ চাই থাকক চ' গাইছ কৰাহী বঢ়িয়াকৈ দুটাকৈ বহি দিলোঁ চাইছ দেখা পাইছে গাইছ দুভাগে তেল দিয়া হৈ গ'ল অলপমান তেলখিনি লাৰি নমৰিব গাইছ দুটা কৰাহী বহাই দিলোঁ এতিয়া বঢ়িয়াকৈ ভাজিব লাগে গাইছ ইভাগে বানোৱা হ'ব হ'ল ঢেকীয়া আৰু ইভাগে বানোৱা হ'ব গাইছ কচু ক'লা কচু চ' গাইছ কেনেকৈ বানাওঁ চাই থাকিব চ' গাইছ পিঁয়াজ দি দিলোঁ বঢ়িয়াকৈ এতিয়া গাইছ ঢেকীয়া বনোৱা হ'ব গাইছ এই হৈছে আম আমটো গাইছ প্ৰথমতে দিব লাগিব আম দিয়া হৈ গ'ল অলপমান অলপ গাইছ লাৰি দিম হ'ব জ্বালা দুটামান দি দিলোঁ এই ঢেকীয়াখিনি দি দিওঁ বঢ়িয়াকৈ এই পানী আছে দেখোন পানী সেই নিগৰ নাছিলে বঢ়িয়াকৈ ঢেকীয়া দি দিলোঁ লাৰি দিওঁ
ফাইনেলি ঠিকা আৰু কচু ভজা হৈ গেল আমাৰ। চ' গাইছ চাওক, ফাইনেলি আমাৰ বুঢ়িয়াকে বৰাৰ কাৰণে এই গাইছ ভেদাইলতা আৰু দালি মিক্স কৰা হৈছে, আৰু ইয়াতে বুঢ়িয়াকে পিচি আছে দালি আৰু চাউল গাইছ অকণমান আছে ইয়াতে দালি আৰু চাইড লোকেল যিটো গাইছ কি বুলি কয় খুদি চাউল সেইটো গাইছ দিব লাগে অলপ ভিজাই থৈ দিয়াৰ পিছত গাছ গাইছ বুঢ়িয়াকে ভাজি আছে। আৰু গাইছ এতিয়া গাইছ ডিমা দিব লাগিব, এটা ডিমা মিক্স কৰি দিব লাগিব বঢ়িয়াকে, বৰা টাইপৰ বনাব লাগিব, বেলেগ টাইপৰ বনাব গাইছ চাউল। চ' গাইছ প্ৰথমতে ডিমাটো দিব লাগিব ভাতে ধলা ভাতে দেখুৱে গাইছ ফাটি গাইছে বঢ়িয়াকে গাইছ ডিমাটো দিব লাগিব। ভেদাইলতা দালি খুদা খুদি চাউল তাৰপিছত ডিমা বঢ়িয়াকে মিক্স কৰি দিয়াৰ পিছত গাইছ বঢ়িয়াকে গাইছ হাতেদি এনেকে লাৰি দিব লাগিব চব গাইছ চব গাইছ বঢ়িয়াকে নাতি লাগিব দালি ভাগে বতাহে ভাগে ডিমাখিনি দিয়াৰ পিছত গাইছ সানি লোৱাৰ পিছত এখিনি গাইছ পিঁয়াজখিনি দিব লাগিব, পিঁয়াজ জ্বালাখিনি বঢ়িয়াকে পিঁয়াজ জ্বালাখিনি বঢ়িয়াকৈ দি ল'ব লাগিব, তাতে বঢ়িয়াকৈ সানি ল'ব লাগিব পিঁয়াজ জ্বালা একেলগে, তাৰপিছতহে বৰা হ'ব গাইছ ফুলনি টাইপৰ মানে বেলেগ টাইপৰ সেনে আনি দিয়ক কিবা এটা মজা হ'ব, আৰু নিমখ দি এতিয়া নিমখ দি নিমখ দি হালি দি বঢ়িয়াকৈ হালি নিমখ দিলোঁ বঢ়িয়াকৈ খানি লওক গাইছ বঢ়িয়াকৈ খানা হৈ গ'ল। এতিয়া বঢ়িয়াকৈ গাইছ ভাজিব লাগে গাইছ পলক গাইছ তেল গৰম হৈ গ'ল আমাৰ, আৰু এইবাৰ গাইছক দালি বহাই দিছি বঢ়িয়াকৈ গাইছ এইখিনি গাইছ বঢ়িয়াকৈ এতিয়া বৰা বনাব লাগে গাইছ চাই থাকক এইখিনি দি আছে গাইছ এই টাইপত দিব লাগিব গাইছ অলপমান অলপমান বেলেগ টাইপত চামুচখান গাইছ বেছি বনাই দিয়ক চামুচখান এই বস্তুটো এনেকৈ দিব লাগিব দিয়ক আৰু কাষে দি আৰু এটা বৰা দি দিওঁ এইটো বোলে অলপ চাইড কৰি গাইছ অলপ হৈছে গাইছ এইটো বোলে উল্টাই দিওঁ চব গাইছ দেখিছি ন গাইছ কলা পৰি গৈছে আৰু দহা নাই দিয়ক এইটো গাইছ এইটো গাইছ কালাৰে এনেহেন এই বৰাটো গাইছ অলপমান এনেকৈ এনেকৈ দিওঁ নাচনো দিয়ক গাইছ আমি সেইকাৰণে এনেকৈ বা এনেকৈ দিছোঁ কেনা হৈছে ক'ব দিয়ক চব গাইছ এটা বৰা হৈ গ'ল আৰু গাইছ এই এটা বৰা হ'ব আৰু আমাৰ এটা এটা ভাজিছিলোঁ গাইছ একমাহ তেল দিব নোৱাৰা গাইছ তেলৰ দাম যিহে বেছি আয়ো চ' গাইছ এইটো হৈ থকা মানে এটা কাষেদি আৰু দি লওঁ বেলেগ টাইপৰ বৰা দিয়ক গাইছ কি ডাঙৰ ডাঙৰ দেখিছে ন আই গাইছ এনেকৈ ডাইৰেক্ট খাই ভাল লাগে দিয়ক আপোনালোকে কি গম পাব খাই চাবচোন এনেকৈ বনাই গাইছ বানাই পেলাই খাই চাব আৰু গাইছ এইটো হৈছে দিয়ক এইটো থৈ দিব লাগে দুটা হৈ গ'ল গাইছ উল্টাই দিওঁ বঢ়িয়াকৈ মজা গাইছ ফাইনেলি আমাৰ বৰা হৈ গ'ল চব গাইছ দেখা পাইছে আপোনালোকে কি মজা হৈছে চব গাইছ বঢ়িয়াকৈ সিজিছে বঢ়িয়াকৈ বৰা ভজা হৈ গ'ল এইটো গাইছ সৰুকৈ বনাইছোঁ এইটো খাই চাওঁ ৰ'ব গাইছ ফাইনেলি গোটেই ৰেডি হৈ গ'ল চব গাইছ এয়া হৈছে কচু ঢেকীয়া ভজা
তাৰ পিছত এটো গাইছ বড়া কেনেকে বনাইছো আপোনাক কৈছো, তাৰ পিছত ভাত দালি, তাৰ পিছত জলকীয়া আৰু পিয়াজ, আৰু গাইছ পাপৰ আছিল, পাপৰটো নাভাজো দিয়ক গাইছ, পাপৰ নাভাজো আৰু দালি এখিনি গাইছ কেনে হৈছে গাইছ ক'ব গাইছ। সাত বিহু উপলক্ষে এখিনি আজি আছিল আৰু নেক্সট ভিডিঅ' লগ হ'ম তেতিয়ালৈকে, বাই বাই।